আহ শুন, কিতাপ কিনি দেখাওঁ এবাৰ। পঢ়া এইবোৰেই কিতাপ মই পঢ়িছিলোঁ, অধ্যয়ন কৰিছিলোঁ যেতিয়া মই এপিএছচিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলোঁ। মডাৰ্ণ ইণ্ডিয়া নে? এখন মডাৰ্ণ ইণ্ডিয়া, এখন মেডিভেল ইণ্ডিয়া। মেডিভেল ইণ্ডিয়া? এখনো মডাৰ্ণ, এখন ইউৰোপৰ, এখন হিষ্ট্ৰী অফ মেড, হিষ্ট্ৰীৰ কাৰণে না? সতীশ চন্দ্ৰ, সতীশ চন্দ্ৰ, ব্ৰিফ হিষ্ট্ৰী মডাৰ্ণ ইণ্ডিয়া। এখন ৰাইটাৰজন কি আছিলে? ৰাজীৱ আহিৰ, ৰাজীৱ আহিৰ। এখন শেখৰ বন্দ্যোপাধ্যায়, বন্দ্যোপাধ্যায়, বন্দ্যোপাধ্যায়। ইউৰোপ সিন্স ফ্ৰান্স ৰিভলিউচন, ৱৰ্ল্ড হিষ্ট্ৰী কাৰণে হেৰি না? ইণ্ডিয়ান ইকনমি, এখন ৰমেশ সিঙৰ না? এখন একেলগে থৈ দিওঁ, এখন পলিটিকেল চায়েন্স, পলিটিকেল চায়েন্সৰ হয়। এখন আৰ্ট এণ্ড কালচাৰ বুলি কয়, গোটেই মানে কালচাৰ বিষয় আছে আৰু ইণ্ডিয়াত। আৰু এখন হ'ল এনভাইৰনমেণ্ট, এখনো বহুত ইম্পৰ্টেণ্ট এনভাইৰনমেণ্ট। আচ্ছা, এখন ৰিভাইজ এডিশ্যনৰ না? ৰিভাইজ এডিশ্যন। ৰাইটাৰজন কোন আছিলে? এখন সুৰজিৎ পাব্লিকেশ্যনৰ না? আৰু গেট বুলি কয়, আৰু গেট হয়, এখন হল প্ৰিয়ম গোস্বামী বাইদেউৰ আসাম, আসাম হিষ্ট্ৰী। অসমৰ বিশেষকৈ মানুহে বহুত সুধে যে সুধে, এখন ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ এখন, আৰু জি কে বেচ বনাবলগীয়া হলে এইখন কিতাপ পঢ়িব লাগিব। জি কে, জি কে বেচ না, লুচেন, যিখন লুচেন দেখাই আছো সকলোকে, লুচেণ্ট জেনেৰেল নলেজ। ৱাও, বহুত কিতাপ হৈ গ'ল। আৰু এখন আপোনাৰ হাতত থকাখন, এখন ইউৰোপ সিন্স ফ্ৰেন্স ৰিভলিউচন, এখন চাব পাৰে। আৰু যদি ৱৰ্ল্ড হিষ্ট্ৰী যদি সিলেবাস আছে আৰু, হয়, আৰু মই পঢ়িছিলোঁ এটলাছ, পঢ়িবলৈ বহুত ইম্পৰ্টেণ্ট। আৰু এটলাছখনো লাগে নেকি? এটলাছ লাগিব জিঅ'গ্ৰাফীৰ কাৰণে, বিশেষকৈ জিঅ'গ্ৰাফীটো মই এনেই বাই কেমে বুক ফেয়াৰে হৈ গ'ল দেখোন। চ' আপোনালোকে যদি তাই ৰিকমেণ্ড কৰা বুকছখিনি কিনিব বিচাৰে তেনেহ'লে আপোনালোকৰ সুবিধাৰ্থে তলত ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাৰ পৰা যাই কিনে আপোনালোকে অনলাইনত বুকছবিলাক অৰ্ডাৰ দিব পাৰে। এইখিনিতে আৰু এটা কথা, যদি আপোনালোকে বি এডৰ কাৰণে মানে বি এড এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে অসমত যিকোনো ইউনিভাৰ্চিটিত হওক, ত' তাৰ কাৰণে এটা বহুত ভাল ই বুক ওলাইছোঁ, আৰু সেই ই বুকটো আপোনালোকে কিনিব পাৰে, তলত ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব। এই কুৱেশ্যনছ পেপাৰবিলাক বিভিন্ন এক্সামৰ অহা কুৱেশ্যনছবিলাক একত্ৰিত কৰি ই বুকটো বনোৱা হৈছে। ঠিক আছে, চ' ভিডিঅ'টি সম্পূৰ্ণ কৰিছাৰ বাবে বহুত বহুত ধন্যবাদ।